নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ'লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো পে' টি এমৰ ফালৰ পৰা মুকলি হৈছে পে' টি এম অ'পেনিং ফৰ গুৱাহাটী গুৱাহাটী লোকেশ্যনৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ট'টেল প'ষ্ট মুকলি হৈছে ওৱান ফিফটি প'ষ্ট আৰু জব প্ৰফাইল হ'ব ফিল্ড চেলছ একজিকেটিভ বা ছিনিয়ৰ চেলছ একজিকেটিভ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে আৰু জবটোৰ বাবে চেলাৰী দিয়া হ'ব ছিক্সটিন টু টুৱেণ্টি থাউজেণ্ড পাৰ মান্থ আৰু ইয়াৰ লগতে ইনচেণ্টিভ লাভ কৰিব আপ টু টুৱেণ্টি ফাইভ থাউজেণ্ডলৈকে প্ৰতিমাহে জবটোৰ বাবে কোৱালিফিকেশ্যন বিচৰা হৈছে মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ আৰু এইজৰ ক্ষেত্ৰত মেনচন কৰা হৈছে মিনিমাম এইটিন ইয়েৰ্ছ আৰু মেক্সিমাম থাৰ্টি ফাইভ ইয়েৰ্ছলৈকে আপোনালোকে জবটো কৰিব পাৰিব জবটোৰ বাবে মেইল কেণ্ডিডেট বিচৰা হৈছে লগতে জবটোৰ বাবে আপোনালোকৰ বাইক বা টু হুইলাৰ থাকিব লাগিব মেণ্ডেটৰী হয় জবটোৰ বাবে ফ্ৰেছাৰ্চ হওক বা এক্সপেৰিয়েঞ্চ হওক সকলো কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব জব ডেছক্ৰিপশ্যন দিয়া হৈছে আপোনালোকে ভালদৰে এইখিনি চাই ল'ব নীট টু ভিজিট দ্য লোকেল মাৰ্কেট এণ্ড ইনষ্টল কিউ আৰ ক'ড এণ্ড চাউণ্ড বক্স ফ'ৰ পে'টিএম আৰু জবটো টাৰ্গেট বেছ জব হয় টাৰ্গেট বেষ্ট এণ্ড ফিল্ড জব জবটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেখেতলোকে মেইল আইডি দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকৰ বায়'ডাখন সোনকালে পঠিয়াই দিব আৰু মেইল কৰি বায়'ডাখন পঠিয়াওঁতে ইমেইলৰ ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আপোনালোকে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ ফিল্ড চেলছ এক্সিকেটিভ এনেদৰে মেনশ্যন কৰিবলৈ নাপাহৰিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা ইণ্টাৰভিউৰ কাৰণে মতা হ'ব আৰু জবটো কোনো ধৰণৰ কনচালটেঞ্চি নহয় আপোনালোকে ইয়াৰ বাবে কোনো ধৰণৰ ফিজ দিব নালাগে নেক্সট জবটোলৈ আহিছোঁ দুই নম্বৰতে ইমিডিয়েট হায়াৰিং ফৰ প্ৰফেচনেল কনচালটেণ্ট ইন বাজাজ এলায়েন্স ইঞ্চুৰেঞ্চ কোম্পেনী লিমিটেড জব ৰোল হ'ব লাইফ ইঞ্চুৰেঞ্চ এডভাইজাৰ জবটোৰ বাবে কোৱালিফিকেশ্যন বিচৰা হৈছে মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ বা গ্ৰেজুৱেট আৰু ফ্ৰেছাৰ্ছ হওক বা এক্সপেৰিয়েঞ্চ হওক সকলো কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব জবটোৰ বাবে জব লোকেশ্যন হৈছে যোৰহাট আৰু শিৱসাগৰ লোকেশ্যনৰ বাবে কেণ্ডিডেট বিচৰা হৈছে আৰু জবটো টাৰ্গেট বেছ জব হয় যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেখেতলোকে মেইল আই ডি দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকৰ বায়'ডাখন সোনকালে পঠিয়াই দিব আৰু মেইল কৰি বায়'ডাটাখন পঠিয়াওঁতে ইমেইলৰ ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আপোনালোকে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অব সেইটো মেনশ্যন কৰিবলৈ নাপাহৰিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা ইণ্টাৰভিউৰ কাৰণে মতা হ'ব আৰু আপোনালোকে মেইল কৰি বায়'ডাখন পঠিয়াওঁতে কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে লগতে ব্ৰেকেটত আপোনালোকে কোনটো লোকেশ্যনৰ বাবে এপ্লাই কৰিছে সেইটো মেনচন কৰি দিব নেক্সট জবটো লৈ আহিছোঁ তিনি নম্বৰ জবটো প্ৰয়াস অধ্যয়ন চক্ৰৰ ফালৰ পৰা মুকলি হৈছে প্ৰয়াস অধ্যয়ন চক্ৰৰ ৰিকুইটমেণ্ট নেম অফ প'ষ্ট পি জি টি প'ষ্ট এটা মুকলি হৈছে ইংলিছ ছাবজেক্টৰ চেলাৰী মেনচন কৰা নাই আৰু জবটোৰ বাবে এইজ লিমিট দিয়া হৈছে আপ টু ফ'ৰ্টি ইয়েৰ্ছলৈকে আপোনালোকে জবটোৰ বাবে এপ্লাই কৰিব পাৰিব ইডুকেশ্যনেল কোৱালিফিকেশ্যন মাষ্টাৰ ডিগ্ৰী বিচৰা হৈছে লগতে বি এড ডিগ্ৰী থকা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব আৰু এপ্লিকেশ্যন ফিজ একো বিচৰা নাই আপোনালোকে জবটোৰ বাবে সম্পূৰ্ণ বিনামূলীয়াকৈ আবেদন কৰিব পাৰিব কোনো ধৰণৰ ফিজ দিব নালাগে ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে মেইল আইডি দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকৰ বায়'ডাখন বাইছ অক্টোবৰৰ ভিতৰত পঠিয়াব লাগিব আৰু মেইল কৰি বায়'ডাখন পঠিয়াওঁতে ইমেইলৰ ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট সেইটো মেনচন কৰিবলৈ নাপাহৰিব এড্ৰেছটো দিয়া হৈছে আপোনালোকে ডাইৰেক্টলি যোগাযোগ কৰিব পাৰে প্ৰয়াস অধ্যয়ন চক্ৰ টিমৌ বিল পাৰ ওৱান নং ৱাৰ্ড বোকাখাট পিন ছেভেন এইট ফাইভ ছিক্স ওৱান টু গোলাঘাট আছাম এই এড্ৰেছত আপোনালোকে যোগাযোগ কৰিব পাৰিব বন্ধু বান্ধৱীসকল এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে আমাৰ চেনেলটো যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে প্ৰতিদিনে পাই থাকিব নেক্সট জবটো লৈ আহিছোঁ চাৰি নম্বৰতে মাল্টিনেচনেল কোম্পেনীৰ বাবে ষ্টাফ এক্সিকেটিভ আৰু এইচ আৰ পদত বত্ৰিছজন যুৱক যুৱতীৰ প্ৰয়োজন হৈছে আৰু জববোৰৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন এইট পাছৰ পৰা স্নাতকলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু বয়সৰ ক্ষেত্ৰত মেনচন কৰা হৈছে মিনিমাম ওঠৰ বছৰ আৰু মেক্সিমাম চল্লিছ বছৰ বয়সলৈকে আপোনালোকে জবটো কৰিব পাৰিব মাহিলী আয় আৰু থকাৰ সুবিধাসহ আপোনালোকে লাভ কৰিব জব লোকেশ্যন গণেশগুৰি গুৱাহাটী হয় আৰু জবটো কোনো ধৰণৰ কনচালটেঞ্চি নহয় যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে জবকেইটাৰ বাবে তেখেতলোকে কণ্টেক্ট নম্বৰ এটা দিয়া হৈছে এইট ছিক্স থ্ৰী জিৰ' ছেভেন টু থ্ৰী টু জিৰ' এইট এই নম্বৰটোত আপোনালোকে অফিচ আৱাৰ্চত সোনকালে যোগাযোগ কৰি ল'ব নেক্সট জবটোলৈ আহিছোঁ পাঁচ নম্বৰ জবটো এক্সপ্ৰেছ বিচৰ ফালৰ পৰা মুকলি হৈছে এক্সপ্ৰেছ বীজ ৰিকুৱাৰ্ড ডেলিভাৰী একজিকেটিভ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে কোৱালিফিকেশ্যন একো বিচৰা নাই ন' কোৱালিফিকেশ্যন ৰিকুৱাৰ্ড ফ'ৰ ডিজ জব ইণ্টাৰভিউ টাইপ আপোনালোকে যদি জবটো কৰিব বিচাৰে ডাইৰেক্ট জইনিং কৰিব পাৰিব লোকেশ্যনবোৰ হৈছে মঙলদৈ নগাঁও তিনিচুকীয়া মৰাণ চাংচাৰী বিজয়নগৰ যোৰহাট গড়চুক ভঙাগড় ছিক্স মাইল ডিগবৈ আৰু ৰঙিয়া এইবোৰ লোকেশ্যনৰ পৰা কেণ্ডিডেট বিচৰা হৈছে মেনশ্যন কৰা লোকেশ্যনবোৰৰ পৰা যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে কণ্টেক্ট নম্বৰ এটা দিয়া হৈছে ছেভেন ছিক্স থ্ৰী ডাবোল এইট নাইন জিৰ' ফ'ৰ চেভেন ফাইভ এই নম্বৰটোত আপোনালোকে অফিচ আৱাৰ্চত সোনকালে যোগাযোগ কৰি ল'ব আৰু জবটো কোনো ধৰণৰ কনচালটেঞ্চি নহয় ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে সোনকালে যোগাযোগ কৰি ল'ব নেক্সট জবটোলৈ আহিছোঁ ছয় নম্বৰতে ৰিকুৱাৰ্ড ইমাৰজেঞ্চি ৰেচপন্স অফিচাৰ ই আৰু টেলিকলাৰ প'ষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে প'ষ্ট মুকলি হৈছে বিছটা কোৱালিফিকেশ্যন এনি গ্ৰেজুৱেট বিচৰা হৈছে গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে আপোনালোকে জবটো কৰিব পাৰিব আৰু জবটোৰ বাবে ফ্ৰেছাৰ্ছ হওক বা এক্সপেৰিয়েঞ্চ হওক সকলো কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব চেলাৰী ফাৰ্ষ্টত দিয়া হ'ব এইট থাউজেণ্ড পাৰ মান্থ ইষ্টি পেন টিল কনফাৰ্মেশ্যন আৰু জবটো আপোনালোকৰ কনফাৰ্ম হোৱাৰ পিছত আফটাৰ কনফাৰ্মেশ্যন থাৰ্টিন থাউজেণ্ড আপোনালোকে চেলাৰী লাভ কৰিব লগতে পি এফ আৰু ই এছ আই লগতে আদাৰ বেনিফিটবিলাক আপোনালোকে লাভ কৰিব জব লোকেশ্যন লখৰা হেড কোৱাৰ্টাৰ ইয়াৰ লগতে মেনচন কৰা হৈছে জবটোৰ বাবে আপোনালোকৰ কমিউনিকেশ্যন স্কীল ভাল হ'ব লাগিব লগতে বেচিক কম্পিউটাৰ নলেজ থাকিব লাগিব কেণ্ডিডেটছ মাষ্ট হেভ গুড কমিউনিকেশ্যন স্কিলছ বেচিক কম্পিউটাৰ নলেজ এণ্ড শ্বুড বি ৰেডি টু ৱৰ্ক ইন শ্বিফ্ট পিক আপ এণ্ড ড্ৰপ ফেচিলিটিজ এভেইলেবল আপ টু জালুকবাৰী ছিক্স মাইল এণ্ড চানমাৰী এইকেইটা লোকেশ্যনৰ বাবে পিক আপ আৰু ড্ৰপৰ ফেচিলিটি এভেইলেবল থাকিব ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জবকেইটাৰ বাবে আপোনালোকে মেইল আইডি দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকৰ বায়'ডেটাখন দহ অক্টোবৰৰ ভিতৰত পঠিয়াব লাগিব আৰু মেইল কৰি বায়'ডাখন পঠিয়াওঁতে ইমেইলৰ ছাবজেক্ট লাইনৰ কোনটো প'ষ্টৰ বাবে আপোনালোকে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ সেইটো মেনচন কৰিবলৈ নাপাহৰিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা ইণ্টাৰভিউৰ কাৰণে মতা হ'ব নেক্সট জবটো ওলাই আহিছোঁ সাত নম্বৰতে আৰ্জেণ্টলি হায়াৰিং ফ'ৰ দ্য বিল' পজিশ্যন ফৰ এ লিডিং বি টু বি কোম্পেনী উইথ পেন ইণ্ডিয়া প্ৰেজেঞ্চ পষ্টটো হৈছে চেলচ অফিচাৰ আৰু জবটোৰ বাবে অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে ফ্ৰেছাৰ্ছসকলে জবটোৰ বাবে এপ্লাই নকৰিব যিসকল কেণ্ডিডেটৰ চেলছত কাম কৰা মিনিমাম দুই বছৰ অভিজ্ঞতা আছে তেখেতলোকে এপ্লাই কৰিব পাৰিব জবটোৰ বাবে কোৱালিফিকেশ্যন মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ বিচৰা হৈছে আৰু লোকেশ্যনবোৰ হৈছে তিনিচুকীয়া তেজপুৰ ডিমাপুৰ আইজল ইটানগৰ আৰু গোৱালপাৰা এইবোৰ লোকেশ্যনৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ইমিডিয়েট জইন আৰ প্ৰিফাৰ জব কেইটাৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড কেণ্ডিডেট আছে তেখেতলোকে মেইল আইডি দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকৰ বায়'ডাখন ন অক্টোবৰৰ ভিতৰত পঠিয়াব লাগিব আৰু মেইল কৰি বায়'ডাখন পঠিয়াওঁতে ইমেইলৰ ছাবজেক্ট লাইনত কোনটো পোষ্টৰ বাবে আপোনালোকে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ ছেলছ অফিচাৰ লগতে ব্ৰেকেটত আপোনালোকে কোনটো লোকেশ্যনৰ বাবে এপ্লাই কৰিব বিচাৰিছে সেইটো মেনশ্যন কৰি দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা ইণ্টাৰভিউৰ কাৰণে মতা হ'ব নেক্সট জবটোলৈ আহিছোঁ আঠ নম্বৰতে ৰিকুৱাৰ্ড ফ'ৰ আছাম ষ্টেট প'ষ্টটো হৈছে ছেলছ এক্সিকেটিভ কালেকশ্যন একজিকেটিভ আৰু ভেকেঞ্চি মুকলি হৈছে ছটা প্ৰডাক্ট পাৰ্চনেল লোন এণ্ড বিজনেছ লোন আনচিকিউৰ ডিভিজন ডিপাৰ্টমেণ্ট ছেলছ কালেকশ্যন জবটোৰ বাবে ইডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচৰা হৈছে এনি গ্ৰেজুৱেট জবটোৰ বাবে যথেষ্ট এটা ভাল চেলাৰী দিয়া হ'ব আৰু এক্সপেৰিয়েন্স বিচৰা হৈছে এক্সপেৰিয়েন্স ৰিকুৱাৰ্ড ওৱান প্লাছ ইয়াৰ্ছ অফ এক্সপেৰিয়েন্স ইন চেলচৰ কালেকশ্যন জবটোৰ বাবে ফ্ৰেছাৰ্ছসকলে এপ্লাই নকৰিব যিসকল কেণ্ডিডেটৰ চেলছ বা কালেকশ্যনত কাম কৰা মিনিমাম এক বছৰ অভিজ্ঞতা আছে তেখেতলোকে জবটোৰ বাবে এপ্লাই কৰিব পাৰিব জব লকেশ্যনবোৰ হৈছে বিশ্বনাথ চাৰিআলি ঢেকিয়াজুলি হোজাই তেজপুৰ এইবোৰ লোকেশ্যনৰ পৰা কেণ্ডিডেট বিচৰা হৈছে আৰু জবকেইটাৰ বাবে লোকেল কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জবকেইটাৰ বাবে আপোনালোকে মেইল আইডি দুটা দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ বায়'ডেটাখন ন অক্টোবৰৰ ভিতৰত পঠিয়াব লাগিব আৰু মেইল কৰি বায়'ডাখন পঠিয়াওঁতে ইমেইলৰ ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আপোনালোকে আবেদন কৰিছে এপ্লাইড ফৰ দ্য প'ষ্ট অফ লগতে ব্ৰেকেটত কোনটো লোকেশ্যনৰ বাবে আবেদন কৰিছে সেইটো মেনচন কৰিবলৈ নাপাহৰিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা ইণ্টাৰভিউৰ কাৰণে মতা হ'ব বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব অহাকালিলৈ পুনৰ আন এটা নতুন জব আপডেট ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম ধন্যবাদ